নমস্কাৰ কণমানিহঁত তোমালোক আটাইকে শিকু অহাৰ আজিৰ পাঠলৈ স্বাগতম জনাইছোঁ আজি আমি আলোচনা কৰিব লৈছোঁ দ্বিতীয় শ্ৰেণী গণিতৰ চাৰি নম্বৰ অনুশীলনী শৰণ এই পাঠৰে আজি আমি আলোচনা কৰিম এক নম্বৰ প্ৰশ্নটো প্ৰশ্নটো দিয়া আছে তলৰ চিত্ৰবোৰ চাই খালী ঠাই পূৰ কৰা আমাক ইয়াতে কিছুমান ছবি দিয়া আছে আৰু এই ছবিবোৰ চাই আমি এই যিবোৰ খালী ঘৰ আছে সেই খালী ঘৰবোৰত উপযুক্ত সংখ্যা বহুৱাই এই খালী ঘৰবোৰ পূৰ কৰিব লাগে ছাত্ৰ ছাত্ৰীসকল আহাচোন আমি পাঠটোলৈ আগবাঢ়ো এক নম্বৰটো চোৱা এক নম্বৰত দিয়া আছে ইয়াতে চোৱা কিছুমান আমি কম্পিউটাৰ দেখিবলৈ পাইছোঁ ইয়াতে প্ৰথম যিটো ভাগ আছে প্ৰথম ভাগত দিয়া আছে চাৰিটা কম্পিউটাৰ দ্বিতীয় ভাগতো দিয়া আছে চাৰিটা কম্পিউটাৰ আৰু তৃতীয় ভাগতো দিয়া আছে চাৰিটা কম্পিউটাৰ এতিয়া আমাক প্ৰথম প্ৰশ্নটো দিছে প্ৰথম খালী ঘৰটো দিছে চাৰি পূৰণ তিনি অৰ্থাৎ আমি চাৰিটাকৈ যদি কম্পিউটাৰ সিহঁতে কেইটা ভাগ দিয়া আছে তিনিটা ভাগ আমি লগ লগাই দিছোঁ চাৰিটাকৈ আমি তিনিভাগ যদি কম্পিউটাৰ লগ লগাওঁ তেতিয়াহ'লে কেইটা কম্পিউটাৰ হ'ব তোমালোকে হিচাপ কৰাচোন এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰটা তেতিয়াহ'লে আমি দেখিলোঁ যে চাৰিটাকৈ যদি আমি বস্তু তিনিভাগ লগ লগাওঁ তেতিয়াহ'লে মুঠতে বস্তু থাকিব তেৰটা গতিকে আমি প্ৰথম খালী ঘৰত বহাব লাগিব অ বাৰটা থাকিব নহয়নে গতিকে আমি লিখিব লাগিব বাৰ গতিকে চাৰি পূৰণ তিনি সমান বাৰ তাৰপিছতে আকৌ পিছৰটো চোৱা পিছৰ খালীঘৰত দিয়া আছে বাৰ শৰণ চাৰি ইয়াত আমি বিচাৰি পালোঁ মুঠতে বাৰটা কম্পিউটাৰ আছে এই বাৰটা কম্পিউটাৰক যদি আমি চাৰিটাকৈ ভাগ কৰোঁ ভাগ পাম চোৱাচোন ইয়াত চাৰিটা আছে এই চাৰিটা কম্পিউটাৰ এটা ভাগ পালোঁ ইয়াত চাৰিটা কম্পিউটাৰ আছে এই চাৰিটা কম্পিউটাৰ এটা ভাগ আৰু পিছৰ চাৰিটা কম্পিউটাৰে আমি এটা ভাগ পালোঁ মুঠতে ভাগ কেইটা হ'ল এটা দুটা তিনিটা মুঠতে ভাগ হ'ল তিনিটা গতিকে দ্বিতীয় খালী ঘৰত আমি বাৰ শৰণ চাৰিত বঢ়াব লাগিব তিনি এইবাৰ আমি চাওঁ একেবাৰে শেষৰটো শেষৰটো আকৌ কি দিছে চোৱা শেষৰ দুটা আমাক সুধিছে বাৰ শৰণ তিনি আমি বাৰটা বস্তুক যদি তিনিটা ভাগ কৰোঁ তেতিয়াহ'লে এটা ভাগত কেইটাকৈ পৰিব ইয়াতে বাৰটা কম্পিউটাৰ আছে তাক আমি তিনিভাগ কৰিব লাগে ইয়াত এইটো হৈছে প্ৰথম ভাগ এইটো হৈছে দুই নম্বৰ ভাগ এইটো হৈছে তিনি নম্বৰ ভাগ আমি তিনিটা ভাগ কৰিলোঁ এটা ভাগত কেইটা পৰিছে চোৱাচোন এটা ভাগত পৰিছে চাৰিটা গতিকে বাৰ শৰণ তিনি হ'লে আমি ইয়াতে খালী ঘৰটো বহাব লাগিব চাৰি ইয়াৰ পিছৰ খালী ঘৰ বোৱা পিছৰ খালী ঘৰৰবোৰত কিছুমান আমাক ঘণ্টা দিয়া আছে সেই ঘণ্টাবোৰত চোৱা ইয়াত কেইটা ঘণ্টা দিয়া আছে হিচাপ কৰাচোন এটা দুটা তিনিটা চাৰিটা পাঁচটা পাঁচটাকৈ ঘণ্টা দিয়া আছে আৰু এনেকৈ পাঁচটাকৈ ঘণ্টা কেইটা ভাগ দি আছে চোৱাচোন এভাগ দুভাগ তিনিভাগ চাৰিভাগ পাঁচটাকৈ চাৰিটা ভাগত ঘণ্টাবোৰ ভাগ কৰি থোৱা আছে আৰু প্ৰথম প্ৰশ্নটো সুধিছে পাঁচ পূৰণ চাৰি আমি যদি এনেকৈ পাঁচটাকৈ যদি ঘণ্টা চাৰিভাগ লগ লগাই দিওঁ মুঠতে কেইটা ঘণ্টা হ'ব হিচাপ কৰি চোৱাচোন প্ৰথম ভাগত আছে পাঁচটা দ্বিতীয় ভাগত পাঁচটা তেতিয়া পাঁচে পাঁচ দহ হ'ব তিনি নম্বৰ ভাগত আকৌ পাঁচটা আছে দহে পাঁচে পোন্ধৰ হ'ব আকৌ পাঁচটা লগ লগাই দিয়া পোন্ধৰৰ লগত পাঁচ লগ লগালে হ'ব বিছ গতিকে পাঁচ পূৰণ চাৰিত খালী ঘৰত বহাব লাগিব পাঁচ চাৰি গুণ বিছ ইয়াৰ পিছৰ খালী ঘৰটো চোৱা বিছ শৰণ চাৰি বিছটা ঘণ্টাক চাৰি ভাগ কৰিছে বিছটা ঘণ্টাক যদি চাৰিটা ভাগ কৰে এটা ভাগত কিমানকৈ পৰিব চোৱাচোন এটা ভাগত পৰিব পাঁচটাকৈ পৰিব এটা ভাগত পাঁচটাকৈ ঘণ্টা আছে গতিকে এই খালীঘৰত বহুৱাব লাগিব পাঁচ একেবাৰে শেষৰ খালীঘৰটো চোৱা বিছ শৰণ পাঁচ এইবাৰ আকৌ কি কৰিছে বিছটা ঘণ্টাক পাঁচটাকৈ ভাগ কৰিছে কেইটাকৈ ভাগ কৰিছে পাঁচটাকৈ ভাগ কৰিছে এক দুই তিনি চাৰি পাঁচ এনেকৈ পাঁচটাকৈ যদি ভাগ কৰে কেইটা ভাগ হ'ব পাঁচটাকৈ ভাগ কৰিলে মুঠতে ভাগ হ'ব চাৰিটা গতিকে এই খালীঘৰত বহুৱাব লাগিব চাৰি ছাত্ৰ ছাত্ৰীসকল বুজি পাইছানে তেতিয়াহ'লে আমি কেনেকৈ ভাগবোৰ কৰিছোঁ আমাক যদি চাৰি বুলি কয় চাৰিয়ে যদি হৰণ কৰিব কয় তেতিয়াহ'লে আমি বস্তুখিনি চাৰি ভাগৰ কথা ভাবিব লাগিব ইয়াৰ পিছৰ খালী ঘৰকেইটা চাওঁ আহক ইয়াত আমাক কিছুমান পতকা দিয়া আছে আৰু পতাকাবোৰ চোৱা এটা ভাগত দিয়া আছে সাতখনকৈ পতাকা আৰু এনেকৈ সাতখনকৈ পতাকাৰ তিনিটা ভাগত ভাগ কৰি থোৱা আছে এটা ভাগত সাতখনকৈ ভাগ কেইটা দিয়া আছে ভাগ দিয়া আছে তিনিটা আৰু প্ৰথম প্ৰশ্নটো দিছে যে সাত পুৰণ তিনি এনেকৈ সাতটাকৈয়ে ভাগ হৈ থকা পতাকা যদি তিনিভাগত লগ লগাই দিওঁ মুঠতে কেইখন পতাকা হ'ব আমি সংখ্যাটো ইয়াতে লিখিব লাগে আমি পতাকাবোৰ হিচাপ কৰি চাওঁ আহা প্ৰথম ভাগত আছে সাতখন পতাকা ইয়ালৈকে আমি সাতখন পালোঁ দ্বিতীয় ভাগত আছে সাতখন সাতৰ লগত হাতটো যোগ কৰি দিবা হাতৰ লগত হাতটো যোগ কৰি দিলে হ'ব চৈধ্যখন আকৌ তৃতীয় ভাগতো সাতখন পতাকা দিয়া আছে চৈধ্যৰ লগত হাত যোগ কৰিবা তেতিয়া হ'ব একৈছ গতিকে সাত পুৰণি তিনি যোগ কৰিলে হ'ব পূৰণ কৰিলে বা সাত তিনিগুণ হ'ব একৈছ এইবাৰ চোৱা পিছৰ খালী ঘৰটোত পিছৰ খালী ঘৰটোত দিয়া আছে একৈছ শ শৰণ সাত আমি একৈছক বা একৈছখন পতাক সাতখনকৈ ভাগ কৰিব লাগে একৈছখন পতাক যদি আমি সাতখনকৈ ভাগ কৰোঁ তেতিয়াহ'লে কেইটা ভাগ পাম আমি চোৱাচোন সাতখনকৈ যদি ভাগ কৰোঁ ভাগ পাইছোঁ আমি তিনিটা গতিকে এইটো ঘৰত লিখিব লাগিব আমি তিনি ইয়াৰ পিছৰটো চোৱা এইবাৰ একৈছখন পতাক তিনি ভাগ কৰিব লাগে তেতিয়াহ'লে এটা ভাগত কেইখন পতাকা পৰিব চোৱাচোন আমি সাতখনকৈ যেতিয়া ভাগ কৰিছোঁ মুঠতে ভাগ পাইছোঁ অঁ তিনিখনকৈ যেতিয়া আমি ভাগ কৰিছোঁ তিনি তিনিটা ভাগত যেতিয়া ভাগ কৰিছোঁ নহয়নে একৈছখন পতাক যেতিয়া আমি তিনিটা ভাগ কৰিছোঁ তেতিয়াহ'লে এটা ভাগত পৰিছে সাতখনকৈ পতাকা গতিকে ইয়াতে লিখিব লাগিব সাত ইয়াৰ পিছৰটো চোৱা ইয়াত কিছুমান বল দিয়া আছে ইয়াৰে এটা ভাগত দিয়া আছে ছটা বল ছটা বলকৈ বলকৈ মুঠতে ভাগ দিয়া আছে চাৰিটা এক নম্বৰ ভাগ দুই নম্বৰ ভাগ তিনি নম্বৰ ভাগ চাৰি নম্বৰ ভাগ মুঠতে চাৰিটা ভাগত ভাগ কৰি থোৱা আছে আৰু আমাক সুধিছে ছয় পূৰণ চাৰি এনেকৈ ছটাকৈ কৰা ভাগৰ আৰু যদি আমি চাৰিটা লগ লগাই দিওঁ মুঠতে কেইটা বল হ'ব হিচাপ কৰিব লাগিব তোমালোকে হিচাপ কৰিবাচোন তোমালোকে হিচাপ কৰিলে উত্তৰটো পাবা চৌবিছ গতিকে প্ৰথম খালী ঘৰত বহাব লাগিব চৌবিছ তাৰপিছতো চোৱা দুই নম্বৰ খালীঘৰটোত আমাক সুধিছে যে চৌবিছটা বলক যদি আমি ছটাকৈ ভাগ কৰোঁ মানে এটা ভাগত যদি ছটাকৈ বল দি যাওঁ কেইটা ভাগ পাম কেইটা ভাগ পাইছোঁ আমি ইয়াতে ছটাকৈ বল দিওঁতে আমি ভাগ পাইছোঁ চাৰিটা ভাগ পাইছোঁ গতিকে ইয়াতে লিখিব লাগিব চাৰি একেবাৰে শেষৰটো চোৱা শেষৰটোত শুনিছে চৌবিছ হৰণ চাৰি ইয়াতে আমি কি কি কৰিছোঁ চোৱা চৌবিছটা বলক যদি চাৰিভাগত ভাগ কৰা ইয়াতে চাৰিভাগ কৰা আছে তেতিয়াহ'লে এটা ভাগত কেইটা কৰা